তো আমার অন্যতম বিদ্যালয় সকলকে স্বাগতম জানাইছো। আজি আকো ভাতৰ থালি মজাকে লৈ আহিছো। আজি কিকে চাইব অকণমান দেখাই দিওঁ। এইবিলাক আছে আপোনাৰ লোকেল চিকেন, জালুক দি বনোৱা হয়, আৰু এইফালে পিঁয়াজ আছে দেখিছে, এইবিলাক গুটি আলু ফ্ৰাই আছে, আৰু এইফালে একদম দালিটো মজাকে আছে, কণ বিলাহী দিয়া দালি আৰু এক পিচ নেমু। তো মজাকে ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে খালে বা নাই খোৱা, যদিও নাই খোৱা খাই বলিব আৰু ভিডিঅ'টো চাই গৈ থাকক। তো আমি এতিয়া আৰম্ভ কৰোঁ। প্ৰথমতে মানে এই চিকেন অকণমান গ্ৰেভি পৰা আৰম্ভ কৰোঁ। মজাকে এইখিনি ইয়াত ঢালি লওঁ, ধুনীয়াকৈ ইয়াত ভাল লাগিব। কৃষ্ণ মজা বনোৱা চুপাৰ। আৰু মোৰ লগত আছে তন্ময়, দেখিছে আপোনালোকে মজাকে দুইটা নে কি তন্ময়, কোনে কলে খাবলে টেষ্টি নে? তো পিঁয়াজৰ পিচটো বন্ধুসকল, আপোনালোকে মানে বতৰ যেনেকৈ আমাৰ এইফালে খুব বেয়া, তো বিহু পাইছে এইখিনিয়ে, আৰু বিহু এতিয়া বতৰটো ভাল কৰিলে আপোনালোকৰ অৱস্থা আছে, ডেইলি বৰষুণ দিব লৈছে আৰু মানে ঠাণ্ডা হৈছে। তো বতৰটো ঠাণ্ডা হোৱা মানে ভাবিলোঁ লোকেল কুকুৰা এটাকে আনো, আজি আনি মানে অকণমান জালুক টেকে বনাই খালে ভাল লাগিব। তো সেয়া আৰু আজি কণবিলাহী দিয়া দালিটো এইটো বৰ মজা খোৱা দেই। নেমু চাটি লওঁ, তোমাৰ আজি হাই যাবি মোৰ লগত, মই ফিনিছ হ'ব এতিয়া।
শুনিছে? ফিনিশ বন্ধু হয়ে গেল, শুকা দে। তো বন্ধুসকল, পুরা মজা খানা আছিলে, টেস্টি ফিনিশ হ'ল খাই। তো ভিডিওটো চাই কেনেকুৱা পালে আপোনালোকে জনাব কমেণ্ট কৰি, আৰু ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু লগতে পেজটো ফলো কৰি দিব। যদি ইউটিউবত চাইছে তেনেহ'লে ইউটিউব চেনেলটি ছাবস্ক্রাইব কৰি দিব। তো তেনেহ'লে আজিলৈ, তাৰপৰা আৰু বাই বাই।